নমো নমো নাৰায়ণী তুলসী সুন্দৰী স্বৰ্গত আছিলা তুমি হৈয়া বিদ্যাধৰী মৰ্ত্যলোকে জন্ম ললা বৃক্ষৰূপ ধৰি নৰলোকে স্তুতি কৰে তজু নাম স্মৰি দাপৰ যুগত তুমি যশোদা সুন্দৰী কৃষ্ণৰ বাবে জন্মিলা তুলসী ৰূপ ধৰি তুলসী দৰ্শন লৈলে নৰে পুণ্য পায় স্পৰ্শনে সকলো পাপী মোচন যায় তোমাৰ ছায়াতে আছে সৰ্বতীৰ্থস্থান নমস্তে তুলসী মাতৃ কৰোঁ প্ৰণাম শালগ্ৰাম স্নান কৰাই তুলসীৰ পাত চন্দন সহিতে দিয়ে শিলাৰ মাথাত কৃষ্ণৰ বৰে হৈলা তুমি প্ৰভুৰ অলংকাৰ তব পদে কৰোঁ মাতৃহত নমস্কাৰ পৰম পবিত্ৰ তুমি তুলসী সুন্দৰী সৰ্বপাপ দূৰে যায় দৰ্শন কৰি কাৰ্তিক সংক্ৰান্তি দিনে ৰোপণ কৰিয়া সৰ্বলোকে পূজা কৰে চৰণে ধৰিয়া গোপী হবে নাম লয় আনন্দ মনেৰে থাকিবা বসতি কৰি প্ৰতি ঘৰে ঘৰে তব বৃক্ষ যাৰ ঘৰে নকৰে ৰোপণ অধাৰ্মিক বুলি তাক কহে সৰ্বজন নমস্তে তুলসী দেৱী প্ৰণামো তোমাক কলি যুগে পাপ মুক্ত কৰিবা আমাক তোমাৰ আশ্ৰয়ে প্ৰভু আছিলে লুকাই গোপিনী সকলে কান্দে বিচাৰি নাপায় নমস্তে তুলসী মাতৃ ধৰোঁ চৰণত যুগে যুগে জন্ম লবা বিশ্ব ব্ৰহ্মাণ্ডত শালগ্ৰাম তুলসী যেই লয়ে নাম সৰ্বদুখ দূৰে যায় পূৰ্ণ মনস্কাম তোমাৰ ঔষধি গুণে মানৱৰ কল্যাণ ৰোগমুক্ত কৰি দিবা তব পদে স্থান
বৰবেশে যাত্ৰা কৰে শুভক্ষণৰ বেলা হীৰত কিৰীটি শোভে তুলসীৰ মালা দেৱ দেৱীৰ পূজা কৰে যতেক ব্ৰাহ্মণ তব পত্ৰ দিয়া কৰে গঙা আবাহন নমস্তে তুলসী দেৱীক কৰিয়া স্মৰণ দুখানি চৰণৰ তলে পখিলো শৰণ দুখানি চৰণৰ তলে পখিলো শৰণ। ভিডিঅ'টি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি চেনেলটো আগুৱাই যোৱাত সহায় কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।